Hello guys, welcome back to my YouTube channel Tech with Life. যোৱাকালি আমি SSC Constable অনলাইন ৰেজিষ্ট্ৰেচন যোনটো হয় ৰেজিষ্ট্ৰেচন কমপ্লিট কৰিছিলোঁ। আজি আমি কৰিম চাকৰিৰ বাবে অনলাইন আবেদন কেনেকৈ কৰিব লাগে। ডেসক্ৰিপচনত যোনটো লিংক দিয়া আছে আপুনি সেইটো লিংকৰ পৰা ডাইৰেক্ট ষ্টাফ সিলেকশন কমিশনৰ হোম পেজলৈ আহিব। হোম পেজত অহাৰ পিছত আপুনি ৰেজিষ্ট্ৰেচন নম্বৰ আৰু পাছৱৰ্ডৰ সৈতে লগইন কৰি এইটো পেজত আহি যাব। এইটো পেজত আপুনি দেখা পাব এক নম্বৰ লিংকটো যোনটো আছে এইটোৰ তলতে দিয়া আছে সব এপ্লাই বুলি এইটোত ক্লিক কৰি দিয়ক। এপ্লাইত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ আগত সম্পূৰ্ণ ফৰ্মখন খোল খাব। ইয়াত আপুনি দেখা পাব কিছুমান ডিটেইলছ আপোনাৰ আগতীয়াকৈ ফিলআপ হৈ আছে যোনটো আপোনাৰ ৰেজিষ্ট্ৰেচনৰ কাৰণেহে হৈ আছে। আপুনি ৰেজিষ্ট্ৰেচন কৰোতে যিবোৰ ফিল কৰিছিল বেসিক ডিটেইলছবোৰ সেইবোৰ ইয়াত অটোমেটিক্যালি আহি যাব। বাকি অলপ কিছু আছে যোনবোৰ আপোনাৰ ফিলআপ কৰিব লাগিব। আহক আমি ফিলআপ কৰো। আপুনি 14.1 নম্বৰ অপচনত দেখা পাব whether you are an ex serviceman বুলি দিয়া আছে। যদি আপুনি ex serviceman হয় yes বুলি দিব আৰু যদি নহয় no বুলি দিব। 16.1 ত দিয়া আছে আপোনাৰ NCC যদি আছে NCC সাৰ্টিফিকেট যদি আছে আপুনি yes বুলি দিব আৰু যদি নাই no বুলি দিব। 17 নম্বৰত চাব আপুনি সেন্টাৰ সিলেক্ট কৰিবলৈ দিছে। ইয়াতে আপুনি তিনিটা সেন্টাৰ সিলেক্ট কৰিব পাৰে সেন্টাৰ 1 সেন্টাৰ 2 সেন্টাৰ 3 আপুনি সেন্টাৰ কেইটা সিলেক্ট কৰি লওক। 18 নম্বৰত দিয়া আছে চাব সিলেক্ট ডোমিসাইল ষ্টেট আপোনাৰ ষ্টেট যোনটো হয় ইয়াৰ পৰা আপুনি ষ্টেটটো সিলেক্ট কৰি দিয়ক। তাৰ পিছত কনফাৰ্ম কৰিবলৈ আকৌ এবাৰ সিলেক্ট কৰি দিয়ক। 23 নম্বৰত পোষ্ট প্ৰিফাৰেন্সটো আপোনাৰ ইয়াত বহাব লাগিব। কোড বিলাক চাবৰ কাৰণে আপুনি পোষ্ট ডিটেইলছ আছে এইটোত ক্লিক কৰি দিয়ক। ইয়াত সম্পূৰ্ণ ডিটেইলছ দিয়া আছে। আপুনি যোনটো পোষ্টক বেছি গুৰুত্ব দিয়ে সেইটো পোষ্ট আপুনি প্ৰথমে বহাব। ইয়াৰ পিছত আপোনাৰ হাইয়েষ্ট এডুকেশ্যন কোৱালিফিকেশ্যন যিমান আছে সেইটো ইয়াৰ পৰা সিলেক্ট কৰি দিয়ক। 25 নম্বৰত দিয়া আছে চাব ডিটেইলছ অফ কোৱালিফাইং এডুকেশ্যনেল কোৱালিফিকেশ্যন ইয়াত মই 10th ষ্টেণ্ডাৰ্ড সিলেক্ট কৰিছোঁ। তাৰ পিছত এইটো জায়গাত দেখা পাব ষ্টেটাস আছে ইয়াত মোৰ 10th ষ্টেণ্ডাৰ্ড যেটো পাস কৰা আছে পাস বুলি দিম। পাসিং ইয়াত হয় দিব। এইটো কোৱালিফিকেশ্যন ডিটেইলছটো যেটো মোৰ মেট্ৰিকৰ দি আছো তো এই হিচাপত মোৰ মেট্ৰিকৰ ৰোল নম্বৰটো ইয়াত হ'ব। তাৰ পিছত পাৰ্চেন্টেজটো বহাই দিব। 26 নম্বৰ কলমটোত আপুনি yes বুলি টিক কৰি দিব। এতিয়া আপোনাৰ ফটো আৰু সিগনেচাৰ আপলোড কৰিব লাগিব। ফটো সিগনেচাৰ আপলোড কৰোতে যিমান সাইজ লাগে ইয়াত দিয়া আছে সাইজটো চাই পেলাই আপোনালোকে ফটো সিগনেচাৰ আপলোড কৰিব। 29 নম্বৰত চাব ইয়াত আপোনাক খোদা হৈছে যে আপোনাৰ ফটোটো 27 জুলাই 2022 নাইবা তাৰ পিছত উঠোৱা হৈছে নেকি। আপুনি ইয়াত yes বুলি দিব আৰু আপোনাৰ যোনটো ফটো আপলোড কৰিব ফটোটোত আপোনালোকে ডেটটো মেনশন কৰি দিব। 27 জুলাইৰ পিছত যোনদিনা আপুনি ফটোটো ক্লিক কৰে সেই দিনাৰে ডেটটো আপুনি দিব। এতিয়া আহিল ডিক্লেৰেশ্যন আপুনি এইখিনি ভালদৰে পঢ়ি কিনে আই এগ্ৰিত ক্লিক কৰি ক্যাপচা কোডটো বহুৱাই কিনে প্ৰিভিউত ক্লিক কৰি দিব। ইয়াৰ পিছত আপুনি ফৰ্মটো ভালদৰে চাব কৰবাত ভুল আছে নেকি। যদি ভুল আছে আপুনি ইয়াৰ পৰা এডিট কৰিব পাৰে আৰু যদি ভুল নাই আপুনি সাবমিটত ক্লিক কৰি দিয়ক। আপোনাৰ আগত এটা নোটিফিকেশন আহিব ইয়াত আপুনি ওকে বাটনটোত ক্লিক কৰি দিয়ক। এতিয়া আপোনালোকৰ আগত আৰু এটা নোটিফিকেশন আহি যাব এপ্লিকেশন ফৰ্ম ইজ ৰিসিভড ডু ইউ ৱান্ট টু প্ৰচিড ফৰ পেমেন্ট। ইয়াত আপুনি yes বুলি দিব যদি আপুনি পেমেন্টটো লগে লগে কৰিব বিচাৰে। পেমেন্টটো আপুনি অনলাইন অফলাইন দুটা মাধ্যমত কৰিব পাৰে। মই যেটো অনলাইনত কৰিম অনলাইনত ক্লিক কৰি কেনে সাবমিট বাটনত ক্লিক কৰি দিছো। এৰপৰা আপুনি নেট বেংকিং ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড সব কিটাৰে আপুনি পেমেন্ট কৰিব পাৰে। পেমেন্ট কৰাৰ পিছত ইয়াত যে ক্লিক হিয়াৰ বুলি দিয়া আছে এইটোত ক্লিক কৰি দিব। আপুনি হোম পেজলৈ ৰিডাইৰেক্ট হৈ যাব। এতিয়া আপুনি আকৌ লগইন কৰি লওক। লগইন কৰাৰ পিছত ইয়াত যে প্ৰিন্ট বুলি দিয়া আছে এইটোত ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ পিছত আপোনাৰ আগত আপোনাৰ এপ্লিকেশন ৰিসিপ্টটো আহি যাব। আপুনি ইয়াৰ পৰা এইটো প্ৰিন্ট আউট কৰি ল'ব পাৰে আৰু আপোনাৰ যদি পেমেন্ট ৰিসিপ্টখন লাগে আপুনি পেমেন্ট ষ্টেটাস যে আছে ইয়াত ক্লিক কৰি দিব। তাৰ আগত পেমেন্ট ৰিসিপ্টটো আহি যাব এইটো আপুনি প্ৰিন্ট আউট কৰি ল'ব পাৰে। তো এইটোৱে আছিল SSC কনষ্টেবলৰ অনলাইন এপ্লিকেশনৰ ফুল প্ৰসেস। তথাপিও যদি কিবা ডাউট থাকে আপুনি কমেন্ট বক্সত জনাব পাৰে। মই নিশ্চয় আপোনালোকক সহায় কৰিম। ভিডিঅ'টো ভাল পাইছে যদি আমাৰ চেনেল সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।